নমস্কাৰ সকলোকে নমস্কাৰ জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিব বিচাৰিছোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ লগত আলোচনা কৰিম 2018 বৰ্ষত হৈ যোৱা গুণোৎসৱৰ প্ৰশ্নকাকতখন। আগন্তুক গুণোৎসৱ পৰীক্ষাৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'ব, গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ সকলোকে চাবা। গতিকে চোৱা, গুণোৎসৱ প্ৰথম পৰ্যায়ৰ 2018 প্ৰথম দিন ছেট এ শ্ৰেণী সপ্তম মাধ্যম অসমীয়া ভাষা ওৱান অৰ্থাৎ অসমীয়া। কুৱেশ্যন নম্বৰ ওৱানত দিয়া আছে তলৰ কোনটো পাঠ বৰগীতৰ ভিতৰত পৰে। অপশ্যনসমূহ জীৱনৰ উদ্দেশ্য, ধূলিকণাময়, তেজৰে কমলাপতি গড়গাঁও। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে তেজৰে কমলাপতি। 2 নম্বৰ প্ৰশ্নটোত দিয়া আছে বৰবৰুৱাৰ ভাৱৰ বুৰ বুৰণি গ্ৰন্থখন বেজবৰুৱাদেৱে কি ছদ্মনামেৰে ৰচনা কৰিছিল। অপশ্যনসমূহ কৃপাবৰ বৰবৰুৱা, কৃপাধৰ বৰবৰুৱা, কৃপানাথ বৰবৰুৱা, ৰহৰাজ বৰবৰুৱা। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন এ কৃপাবৰ বৰবৰুৱা। 3 নম্বৰ প্ৰশ্নটো হৈছে খ্যাতি শব্দটোৰ অৰ্থ হ'ল। অপশ্যনসমূহ দিয়া আছে লাভ, বি সুফল, যশস্যা, মান। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন চি যশস্যা, অৰ্থাৎ খ্যাতি শব্দৰ অৰ্থ হৈছে যশস্যা। ইয়াতে তোমালোকক পুতলা নাচ আৰু ঢুলীয়া ভাওনাৰ ওপৰত এটা প্ৰেগাপ দিয়া আছে। এই প্ৰেগাপটো তোমালোকে ভালদৰে পঢ়ি ল'বা আৰু তলত দিয়া 4 নং আৰু 5 নং প্ৰশ্নৰ উত্তৰটো দিবলৈ চেষ্টা কৰিবা। এতিয়া আমি 4 নম্বৰ প্ৰশ্নটো চাওঁ। পুতলা নাচৰ পুতলাবোৰ কিহেৰে তৈয়াৰ কৰা হয়? অপশ্যনসমূহ দিয়া আছে প্লাষ্টিকেৰে, কাপোৰেৰে, কুহিলাৰে, চামৰাৰে। শুদ্ধ আনচাৰটো হৈছে চি কুহিলাৰে। কুহিলাৰে পুতলা নাচৰ পুতলাবোৰ তৈয়াৰ কৰা হয়। 5 নম্বৰ প্ৰশ্নটোত দিয়া আছে ঢুলীয়া ভাওনাৰ কোনটো বিষয়ে সমজুৱাক আনন্দিত কৰে? অপশ্যনসমূহ বি ৰসাত্মকে, হাস্য ৰসাত্মকে, কৰুণ ৰসাত্মকে, আদি ৰসাত্মকে। শুদ্ধ আনচাৰটো হৈছে অপশ্যন বি হাস্য ৰসাত্মকে। ইয়াত আছে টেঙৰ ডেকা 4 জনে বাটৰুৱা এজনক দিয়া প্ৰস্তাৱটো আছিল গল্প কৌতাৰ ভণ্ড হৈ থাকিব, গল্প কৌতাৰ পৰা টকা ল'ব, গল্প কৌতাৰ গাড়ী চালক হ'ব, গল্প কৌতাৰ গোলাম হৈ থাকিব। ইয়াৰে শুদ্ধ আনচাৰটো হৈছে অপশ্যন ডি গল্প কৌতাৰ গোলাম হৈ থাকিব। 7 নম্বৰ প্ৰশ্নটোত দিয়া আছে স্বদেশ প্ৰেম কবিতাটিত কবিয়ে কাক ভালকৈ চিনি থ'বলৈ কৈছে? স্বাৰ্থপৰ মানুহক, কাটচিত মানুহক, ফটা ফুটাক, গুণগানক। শুদ্ধ আনচাৰটো হৈছে অপশ্যন বি কাটচিত মানুহক। 8 নম্বৰ প্ৰশ্নটো দিয়া আছে দেহশ্ৰী প্ৰতিযোগিতাত ৰাষ্ট্ৰীয় চেম্পিয়ন হোৱা খেলুৱৈজন হ'ল? এলবিছ আলী হাজৰিকা, মনালিছা বৰুৱা, ভোগেশ্বৰ বৰুৱা, হৰকান্ত বৰগোহাঁই। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন বি মনালিছা বৰুৱা। দেহশ্ৰী প্ৰতিযোগিতাত ৰাষ্ট্ৰীয় চেম্পিয়ন হোৱা খেলুৱৈজন হ'ল মনালিছা বৰুৱা। 9 নম্বৰ প্ৰশ্নটো দিয়া আছে কম্পিউটাৰক যান্ত্ৰিক মগজু বোলাৰ কাৰণ? অপশ্যন হে যন্ত্ৰটো মানুহৰ দ্বাৰা পৰিচালিত বাবে, জটিল কামবোৰ নিমিষতে কৰাৰ বাবে, সহজতে চিঠি পত্ৰ লিখি উলিয়াব পৰাৰ বাবে, 20 শতিকাৰ চালিকা শক্তিৰ বাবে। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন বি জটিল কামবোৰ নিমিষতে কৰাৰ বাবে কম্পিউটাৰক
যান্ত্ৰিক মগজু বুলি কোৱা হয়। দহ নম্বৰ প্ৰশ্নটোত দিয়া আছে, আকাশত চাং পতা জতুৱা ঠাঁচটোৰ অৰ্থ হ'ল হাততে পোৱা, সপোন দেখা, অস্বাভাৱিক কল্পনা কৰা, কল্পনা কৰা। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন চি, অস্বাভাৱিক কল্পনা কৰা। হিমপ্লপ বা আইচবাৰ্গ মানে হ'ল ঠাণ্ডা বতাহ, ভঙা বৰফৰ টুকুৰা, বৰফৰ স্তূপ, বৰফ বাগৰি অহা। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন ডি, বৰফ বাগৰি অহা। বাৰ নম্বৰ প্ৰশ্নটোত দিয়া আছে, কবি বিনন্দ চন্দ্ৰ বৰুৱা কি কবি নামেৰে খ্যাত? শেৱালি কবি, বনফুলৰ কবি, বিহগী কবি, ধনী কবি। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে ধনী কবি। কবি বিনন্দ চন্দ্ৰ বৰুৱাক ধনী কবি হিচাপে খ্যাত। তেৰ নম্বৰ প্ৰশ্নটোত দিয়া আছে, এটা শব্দত প্ৰকাশ কৰা দেশৰ কাৰণে মৃত্যুবৰণ কৰা লোক। অপশ্যন হে দেশভক্ত, শ্বহীদ, দেশপ্ৰেমিক, দেশসেৱক। শুদ্ধ আনচাৰটো হৈছে শ্বহীদ। চৈধ্য নম্বৰ প্ৰশ্নটোত দিয়া আছে, বেকৱাম ব্ৰেক হ'ল বায়ুৰ চাপেৰে গতিৰোধ কৰাৰ এবিধ সঁজুলি। বায়ু শূন্য কৰা এবিধ গতিৰোধক সঁজুলি, বায়ু শূন্য নকৰা এবিধ সঁজুলি। পানীৰ চাপেৰে গতিৰোধ কৰাৰ এবিধ সঁজুলি। ইয়াৰ শুদ্ধ আনচাৰটো হ'ল বায়ু শূন্য কৰা এবিধ গতিৰোধক সঁজুলি। পোন্ধৰ নম্বৰ প্ৰশ্নটোত দিয়া আছে, তলৰ কোনটো পদ গুণবাচক বিশেষ্য? অপশ্যনসমূহ আকাৰ, পতাকা, একতা, অপসংস্কৃতি। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন ডি, অপসংস্কৃতি। ষোল্ল নম্বৰ প্ৰশ্নটো হৈছে, সংকল্প শব্দটোৰ অৰ্থ হ'ল প্ৰতিবাদ, স্থিৰ হোৱা, প্ৰতিজ্ঞা, মংগলজনক। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে প্ৰতিজ্ঞা। সোতৰ নম্বৰ প্ৰশ্নটো দিয়া আছে, ৰাতুল আজি স্কুললৈ নাযায়, ড্ৰেছ আজি তাৰ শহুক হৈছে। বাক্যটোৰ খালী তাত উপযুক্ত যোজক অব্যয়টো বহোৱা, এতেকে নাইবা তেন্তে কিয়নো। ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন ডি, কিয়নো। ৰাতুল আজি স্কুললৈ নাযায় কিয়নো আজি তাৰ শহুক হৈছে। আছে, ভাপ ইঞ্জিন কিমান চনত আৱিষ্কাৰ কৰিছিল? 1965 চনত, 1856 চনত, 1765 চনত, 1785 চনত। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন চি, 1765 চনত। 19 নম্বৰ প্ৰশ্নটোত দিয়া আছে, ইংৰাজী শব্দটোৰ সমাৰ্থক শব্দ হ'ল স্থায়ী, অস্থায়ী, সদায়, অঘৰী। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে স্থায়ী। ইংৰাজী শব্দটোৰ সমাৰ্থক শব্দ হ'ল স্থায়ী। 20 নম্বৰ প্ৰশ্নটোত দিয়া আছে, এটা শব্দত প্ৰকাশ কৰা দুটা মাহৰ মাজৰ দিন। দেওবাৰ, দুমাহী, দুঘৰীয়া, পষেকীয়া। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে দুমহীয়া, অৰ্থাৎ দুমাহী। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো কেনে পালা কমেণ্ট কৰি জনাবলৈ নাপাহৰিবা। যদি তোমালোকে ভিডিঅ'টো ভাল পোৱা, লাইক এটা কৰিবা, নিজৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা, যাতে তেওঁলোকৰো উপকৃত হয়। লগতে যিসকলে নতুনকৈ মোৰ চেনেলটোলৈ আহিছা, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা,
আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিবা যাতে মই দিয়া প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন সোনকালে পাব পাৰা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ